ওডিএস বাতৰি মাজলৰ ইতিমধ্যে আমি জনাইছো যে টিআরপি কেলেংকাৰী আৰু এই কেলেংকাৰী বৰ্তমান সমগ্ৰ দেশ কপাই তুলিছে টিআরপিৰ বৃদ্ধিৰ নামত কেনেদৰে আচলতে টিভি চেনেলসমূহে জালিয়াতি কৰে সেই তথ্য ইতিমধ্যে মুম্বাই আৰক্ষীয়ে সদৰি কৰিছে সংবাদ মেলৰ জৰিয়তে বিশেষকৈ ৰিপাব্লিক টিভিৰ বিৰুদ্ধে টিআরপিৰ জালিয়াতি কৰাৰ অভিযোগত ইতিমধ্যে মুম্বাই আৰক্ষীয়ে কথা সদৰি কৰিছে সদৰফা ৰিপাব্লিক টিভিৰ সঞ্চালক সম্পাদকক শীঘ্ৰেই জেৰা কৰাৰ সম্ভাৱনা আছে মুম্বাই আৰক্ষী আমি নতুন দিল্লীৰ পাৰ্থৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ আমাৰ বিউৰ চিফ পাৰ্থ জনাব এই সন্দৰ্ভত শেহতীয়া খবৰ পাৰ্থ ইতিমধ্যে টিআরপিৰ বৃদ্ধিৰ নামত কেনেদৰে আচলতে টিভি চেনেলসমূহে জালিয়াতি কৰি আহিছে দীৰ্ঘদিন ধৰি জনতাক আভুৱা ভৰি আহিছে সেই কথা ইতিমধ্যে প্ৰমাণিত হৈ পৰিছে তিনিটা চেনেলৰ বিৰুদ্ধে ইতিমধ্যে অভিযোগ উঠিছে পাৰ্থ আৰু শেহতীয়া কি কি তথ্য আপুনি লাভ কৰিছে ৰশ্মিতা আজি সম্ভৱতঃ ৰিপাব্লিক চেনেলৰ যি মুখ্য সম্পাদক অৰ্ণৱ গোস্বামী আৰু ৰিপাব্লিক চেনেলৰ শীৰ্ষস্থানীয় বিষয়াসকল মুম্বাই পুলিচে চাপত জাৰি কৰি তেওঁলোকৰ সুধা পোছা কৰাৰ সম্ভাৱনা আছে আৰু ইতিমধ্যে আপুনি জনাইছে টিআরপি কেলেংকাৰী টিআরপি যি জালিয়াতি সেই জালিয়াতি সমগ্ৰ দেশ পাইছে এতিয়া আৰু আপুনি ইতিমধ্যে জনাইছে মুম্বাই পুলিচৰ আয়ুক্ত গৰাকীয়ে কালি সংবাদমেল উদ্বোধন কৰি এই টিআরপি জালিয়াতি কেনেদৰে কৰা হয় তাক সবিস্তাৰিত ঘোষণা কৰিছে আৰু এই সন্দৰ্ভত চেনেলৰ তেওঁ নাম উল্লেখ কৰিছে তাৰে এটা অন্যতম চেনেল হৈছে টিভি চেনেল হৈছে টিভি চেনেল হৈছে ৰিপাব্লিক টিভি আৰু অন্য যি দুটা চেনেল আছিলে যিয়ে টিআরপি জালিয়াতি জালিয়াতি কৰিছিল সেই চেনেলৰ মুৰব্বীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে বুলি মুম্বাই পুলিচৰ আৰক্ষী আয়ুক্তগৰাকীয়ে জনাইছে বহুখিনি তথ্য পোৱা গৈছে এই সন্দৰ্ভত আৰু এজন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছে সেই ব্যক্তিজন জড়িত হানসা গ্ৰুপ ৰিচাৰ্চ গ্ৰুপ নামৰ প্ৰতিষ্ঠানটোৰ সৈতে আৰু এই হানসা ৰিচাৰ্চ প্ৰতিষ্ঠানটোৱে পাৰ্কৰ কাৰণে কাম কৰিছিল পাৰ্কৰ যিসমূহ মেচিন যিসমূহ মেচিনৰ বাৰ মিটাৰ বুলি কোৱা হয় যিবোৰ সমূহ মেচিনে এজন দৰ্শকে টিভি চাইছে সেইসমূহ ট্ৰেক কৰে সেইসমূহ কিতাপ প্ৰভাইড কৰে সেই মেচিন ইনষ্টল কৰিছিল সেই কোম্পানীটোৱে ভাৰত সমগ্ৰ ভাৰতবৰ্ষত সমগ্ৰ ভাৰতবৰ্ষত হানসা কোম্পানীটোৱে সেই মেচিনবোৰ ইনষ্টল কৰিছিল আৰু সেই কোম্পানীটোৰ এজন পূৰ্বৰ কৰ্মচাৰীক ইতিমধ্যে মুম্বাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু সেই পূৰ্ব কৰ্মচাৰীজনে তেওঁ মুম্বাই আৰক্ষীক জনাইছে যে বৃহৎ জালিয়াতি চলি আছে বা জালিয়াতিত তেওঁ জড়িত হৈ আছিল আৰু জালিয়াতি কেনে কৰা যায় প্ৰশ্ন উত্তৰ ইতিমধ্যে মুম্বাই আৰক্ষীয়ে দিছে বিশেষকৈ যিসমূহ মেচিন টিভিৰ লগত সংলগ্ন কৰা হয় যিসমূহ মেচিনে এগৰাকী দৰ্শকে সেইটি কি উপভোগ কৰি আছে কোনটো চেনেল উপভোগ কৰি আছে সেই চেনেলটো কোন অনুষ্ঠান উপভোগ কৰিছে সেইসমূহ তথ্য সেই মেচিনটো কোনখন ঘৰত ইনষ্টল কৰা হৈছে সেই তথ্যটো যথেষ্ট কনফিডেঞ্চিয়েলি ৰখা হয় কিন্তু এই ব্যক্তিজনে সেই তথ্যটো ৰিপাব্লিকক জনাইছিল বুলি তেওঁ ক'ব আৰক্ষীয়ে ক'ব খোজে আৰু ৰিপাব্লিক টিভিয়ে সেই ঘৰখনলৈ গৈ সেই ঘৰখনৰ যিসকল ব্যক্তি বা যিসকল দৰ্শক সেই দৰ্শকসকলক প্ৰলোভন দিছিল আৰু তেওঁলোকক কৈছিলে যে যিটো টিভিত সেই মেচিনটো সংলগ্ন হৈ আছে যাক বাৰোমিটাৰ বুলি কোৱা হয় সেই মেচিনটোত 24 ঘণ্টা ৰিপাব্লিক চলাই থাকক আৰু তেওঁলোকে যি যি অনুষ্ঠান চাবলৈ ভাল পায় বা যি যি টিভি চেনেল চাবলৈ ভাল পায় সেই অনুষ্ঠানবোৰ চাবলৈ তেওঁলোকক অন্য এটা টিভি প্ৰভাইড কৰা হৈছিল সেইধৰণে মুম্বাই পুলিচে ক'ব বিচাৰে তাৰ পৰিৱৰ্তে সেই ঘৰখনক ৰিপাব্লিক চেনেল সেই মেচিনটোৰ সৈতে সংলগ্ন হৈ থকা টিভিটো ৰিপাব্লিক চেনেল লগাই থবলৈ তেওঁলোকক মাহেকীয়া কিছু কিবা পইচাও দিয়া হৈছিল বুলি মুম্বাই আৰক্ষীয়ে দাবী কৰিছে যাৰ ফলত ৰিপাব্লিক টিভিৰ টিআরপি আজিৰ তাৰিখত শীৰ্ষত বুলি মুম্বাই পুলিচে দাবী কৰে ঠিক এতিয়া তদন্ত চলি আছে তদন্তৰ পিছতে সকলো তথ্য পৰিষ্কাৰ হ'ব কিন্তু আজিৰ দিনটোত ৰিপাব্লিক টিভিৰ যিজন মুৰব্বী অৰ্ণৱ গোস্বামী তেওঁক সোধা পোছা কৰাৰ কথা আছে বেংক একাউণ্টটো তদন্ত কৰা হ'ব ৰিপাব্লিক টিভিৰ পাঠ স্বাভাৱিকতে বেংক একাউণ্টৰ তদন্ত কৰা হ'ব ইতিমধ্যে আন যিকেইজন ব্যক্তিক এৰেষ্ট কৰিছে তেওঁলোকৰ বেংক একাউণ্টত অবৈধ কিছু টকা জমা হোৱাৰ কথা মুম্বাই আৰক্ষীয়ে ইতিমধ্যে উল্লেখ কৰিছে আৰু বিশেষকৈ এই সমগ্ৰ কেলেংকাৰীটোৰ লগত জড়িত হৈ আছে বিজ্ঞাপন কাৰণ টিআরপিৰ যি ৰেটিংছ আহে বা টিভিৰ যি ৰেটিংছ আহে বাৰ্কে যি ৰেটিংছ বিকশিত কৰে সেই ৰেটিংছৰ ভিত্তিতে এডভাৰটাইজাৰ টিভি চেনেলসমূহক দিয়ে আৰু সেই এডভাৰটাইজে হৈছে টিভি চেনেলসমূহৰ এটা মুখ্য ৰেভিনিউ জেনেৰেশ্যন গতিকে আৰু যিহেতু টিভিৰ এডভাৰটাইজিং ইণ্ডাষ্ট্ৰীটো প্ৰায় 40,000 কোটি এটা বৃহৎ ইণ্ডাষ্ট্ৰী গতিকে এই কেলেংকাৰীটোত এটা বৃহৎ কেলেংকাৰী বুলি কৰিব লাগিব ক'ব লাগিব তদন্তৰ পিছত সকলো ধন্যবাদ জনাইছো এই মুহূৰ্তত নিশ্চয় তদন্তৰ পিছতে পোহৰে আহিব যে কেলেংকাৰী কেনেদৰে কিমান দিনৰ পৰা সংঘটিত হৈ আহিছে আৰু বাৰ্কৰ ৰেটিংছৰ নামত কেনেদৰে জালিয়াতি কৰি আহিছিলে ৰিপাব্লিক টিভিয়ে সেয়া ইতিমধ্যে মুম্বাই আৰক্ষীয়ে সদৰি কৰিছে আৰু আজি সঞ্চালক সম্পাদক অৰ্ণৱ গোস্বামীক জেৰা কৰাৰ সম্ভাৱনা মুম্বাই আৰক্ষীৰ।